নতুন ঘৰখনত আজি মোৰ প্ৰথমটো দিন, গা পা ধুই আহিছোঁ আৰু মানুহজনে মোক ভিডিঅ' কৰি আছে দেই। গা ধুই আহিছোঁ, আহি কাপোৰ পিন্ধিছোঁ। আজি প্ৰথমটো দিন, ইফালে চকুত একদম টোপনি আছেই আৰু চাদৰ মেখেলা পিন্ধা অভ্যাস তেনেকৈ নাই। এয়া পিন্ধিছোঁ আৰু আৰু ঠাণ্ডা ইমান, একদম মোৰ চুৰ ধুই আহিছোঁ, কিবা লাগি গৈছে মোৰ চুৰ। বাকী ওলাই মেলি লওঁ, তাৰপিছত আকৌ লগ পাম দেই। আমাৰ এইফালে দৰাই মোক ভিডিঅ' কৰি দিছে। গা পা ধুই ওলাইছোঁ, আজি প্ৰথম দিন এইখন ঘৰত, মানে মোৰ ঘৰখনত, নতুন ঘৰখনত আজি প্ৰথম দিন আৰু এয়া ওলাই মেলি আজৰি ওলালে, মানে ৰঙা কাপোৰে পিন্ধিছোঁ আৰু, একদম ভাল পাওঁ ৰঙা, আৰু জীৱনটো যাতে ৰঙি লৈ থাকক সেইকাৰণে ৰঙাই পিন্ধিছোঁ। আৰু এতিয়া চাহ দিওঁগৈ, তাৰ কাৰণে এয়া চাহ বনাম আইতাহঁতৰ ৰুমত, মানে তাত বনামগৈ গৈ। এয়া এইখিনি লৈ গৈছোঁ, চিমিয়াখিনি লোৱা তোমাক নাই আছা, চিন্তা কৰিব নালাগে। এইটো তাই লওক আৰু এই বিস্কুটটো মই লওঁ। এতিয়া চাহ দিওঁগৈ, ব'লক আপোনালোককো দেখুৱাম, আমি আটাই চাহ খোৱা। প্ৰথমে চাহকাপ ককাক দি লৈছোঁ, ককা আইতাক দিয়াৰ পাছতে আমি খাম। একেলগে বনাইছোঁ কিন্তু ককা আইতাক প্ৰথমে দি লৈছোঁ, তাৰপিছতে আমি আটাই খাম আৰু। গোলাঘাট যাবগৈ এতিয়া, মামাহী ছোৱালী ভালে থাকিবা দেই, কৈ আহিবা, আমিও যাম, গ'লেতো দেখিবই আমাৰ ৰাইজে ভিডিঅ' ওলাবই। বিয়া পাতি আনি প্ৰথম দিনাই মোক কামত লগালে। এয়া মাংস বনাবলৈ লৈছোঁ চৰিয়াত, মাহঁত আহিব খাবলৈ, ভাত খাবলৈ, তাকে এয়া বনাবলৈ লৈছোঁ আৰু। কালি খোবাখুবি শেষ হোৱাৰ পাছতে মাহঁত গ'লগৈ, মানে মোৰ শাহুমা, দেৱৰ আৰু শহুৰ দেউতা, তেওঁলোক গ'লগৈ ওচৰতে যিহেতু, আজি আহিব আকৌ, সেয়েহে একেলগে ভাতসাজ খাম বুলি এইফালে বনোৱাত লাগিছোঁ। পাপা নাহে বাৰু, মোৰ শাহুমা আৰু দেৱৰ আহিব, একেলগে খাম কাৰণে এয়া ৰেডি কৰি আছোঁ আৰু। আপুনি খোৱাকৈ যাওক, প্ৰথম দিনা আহিয়ে মোক মাংস বনাবলৈ লগাইছে, দেখিছে পিছলে কি হয়গৈ ঠিক নাই, এতিয়াই এয়া মাংস বনাবলৈ লগাইছে। দেখুৱাই দিয়া, আপুনি মাংস দেখুৱাই দিয়া, এয়া এইফালে মাহঁত আহিছে ভাত খাবলৈ, মাহঁত মানে আমাৰ, মানে মোৰ তাৰ মাৰ নহয়, মাইনা মাত আহিছে, মা আৰু ভাইটি ভাত খাবলৈ আহিছে, সেইকাৰণে এইফালে এয়া মাংস বনাইছে, হ'ব আৰু। আজি বিয়াৰ প্ৰেজেণ্টখিনি খুলিব লৈছোঁ, এয়া আটাইতকৈ ভাল লগা কামটো, ভাল লাগে চাই, লাগিলে যিয়ে নহওক, কিন্তু দৰা ঘৰৰ প্ৰেজেণ্টবোৰ খুলি ইমান ভাল নালাগে কাৰণ চাৰ্ট টাৰ্ট এইবিলাকহে উঠে, কিন্তু আমি এয়া খুলিব লৈছোঁ আইতা, এইফালে আইতা আছে আৰু এইফালে মানুহজন আছে আৰু মই, আমি তিনিজন এতিয়া এয়া খুলিবলৈ লৈছোঁ, এয়া বহি লৈছোঁ বিচনাত ধুনীয়াকৈ। এতিয়া আপোনালোকক বেক কেমেৰা কৰি ধুনীয়াকৈ দেখাম, চাই থাকক দেই বিয়াত কি কিনো উঠি যায়। এই প্ৰথম প্ৰেজেণ্টটো আইতাই পেকিং খুলিছে দেই, এটা চাৰ্ট ওলালে, আইতাই বহনি কৰি দিছে, তাৰপিছতে আমি কৰিম আৰু। এইফালে কৈছে মানুহজনে, এতিয়া চাওঁ কি ওলাইছে, চাওঁ চাওঁ, ৰ'বা দেখাই তললে দিয়া, এনেকৈ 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 দি দিয়া, তলত দিয়া, এয়া এইটো ধুনীয়া নে, এই দেখাত ভাল লাগিছে বাৰু, কাপোৰটো কি নাজানো, এইটো ভাল নেকি, এইটো পেকিংটো দেখি আইতাই কৈছে এইটো ভাল নেকি, খোলকচোন বাৰু কি ওলাই আপোনাৰ হাতত চাওঁ, ফালিলে বেয়া হ'ব বোলে, কি কৰিব নাফালিলে, এইটো এইটো বিয়া খাবগৈ নি,
এই ঘড়িটো আমাৰ হৰু মাহিয়ে মাইনাক দিছিলে বৰ মম লাগিছে ঘড়িটো নহয়নে এইটো যেতিয়া লগাম তেতিয়া আপোনালোকক দেখুৱাম আৰু ইয়াত দেখাত হৰু লাগিছে কিন্তু ডাঙৰ হয় দেই আৰু আটাইতকৈ ভাল লগা উপহাৰটো হৈছে চাওকচোন বিয়া দিনাখনেই যদি এইটো উপহাৰ পোৱা হয় কেনেকুৱা লাগিব বাৰু মাইনা এজন বন্ধুৱে দিছে আৰু এই শৰাইখন মাইনাহঁতৰ অফিচৰ ফালৰ পৰা দিছে এখন আগতেই খোলা হ'ল কিন্তু এতিয়া কৰি দেখাইছোঁ আপোনালোকক কাবাক দিব পাৰিব নহয় এইটো চুনি বৰ ধুনীয়া চুনি কাকোন দিলো এই এইটো মজা লাগিছে চুনি এইটো বেয়া নহয় দেই চুনি মই পিন্ধিব ওয়ে শার্টটা ভাল লাগছে পিছে মানে কাপড়টো তার কিবা সাইজটো এম সাইজ এটা ফোনটো মোলে হ'ব হ'ব এটো কালে হ'ব না মা রাতে মই পিন্ধিম গো গো দৰাঘৰৰ প্ৰেজেণ্ট খুলিছোঁ গতিকে দৰাৰহে ভাল আৰু ন স্পৰ্টিং চাৰ্ট ঢেৰ পাইছে এগালমান মই ল'ব পৰা বস্তু মাত্ৰ তেওঁ টাৱেল কেইখনমানেই আছে আৰু আৰু ফটো ফ্ৰেম কেইখন বাকীখিনি মোৰ নহয় বাৰু বাকীখিনি গোটেইখিনি দৰাৰ ভাগৰ গোটেইখিনি আপোনালোকক দেখুওৱা নাই যিহেতু বহুত সময় লাগিব এটা এটাকৈ খুলি থকালে চাৰ্টখিনি আমি তেনেকৈ খোলা নাই সেয়েহে অকণমান ওপৰে ওপৰে দেখুৱাইছোঁ আৰু আইতাই একো কাপৰ ছেটবিলাকহে ভাল দেখে সেয়ে আইতাক কৈছোঁ এইটো লৈ যাওক আৰু কি কি লাগে আপুনি লৈ যাওকচোন কাপৰ ছেট কোনটো ভাল লাগে আমি গোটেইখিনি খোলা নাই আৰু আপোনালোককো দেখুওৱা নাই এইবিলাক কাপ গিলাচ বাতি সেইখিনি দেখুওৱা নাই আৰু সেইখিনি কমন হয় সেয়েহে গোটেইখিনি যিহেতু খুলিও থকা নাই আমি দুই এটাকে অলপ অলপ খুলিছোঁ আৰু তুমি আমার দুটো একদম কমনটা খেলে দে ও কি ও মুলে দিছে নি এখন আমি কি দিলে মুলে দিছে নি গো এয়া শ্রম করেন সে নান কমন লাও বলি হ্যাঁ ফটো লাও ভগবান আছে মো ভগবানের মানে ভাল পায় খাই থাকে না ফাটিব রে ও ফোন এখন কি ও তো মু খাড়ি আ মুলে কোনে দিলে হিও তো এটা মো খুলি বলেছিল এসো এসো ও তাহলে কি দুই দুই লাগবে মোৰ বাবে একো নাছিল নাছিল ভাবি আছিলোঁ কিন্তু মোৰ বাবেও এটা উপহাৰ আছিলে দেই এতিয়াহে ভাল লাগিছে মনটো নহ'লে অথনিৰ পৰা স্পৰ্টিং চাৰ্ট এইবোৰ খুলি খুলি মোৰ আমনি লাগিছিল বহুত ধুনীয়া হয় শাড়ীখন কাপোৰটো যে ইমান কোমল আৰু মোৰ বিৰাট ভাল লাগিছে কাৰণ ময়ো পাইছোঁ এটা উপহাৰ আৰু এটা নহয় দিয়ে চাদৰো পাইছোঁ দুখন দুখন চাদৰ আৰু এখন শাড়ী মোৰ কাৰণে কোনে দিছে নাজানো যোনে দিছে বহুত ভাল লাগিছে কিবা
Mungkin dia betul mau jisem mau ngapain kebab kamu? Ekorn ekorn apa? Oh, saya bisa tahu ya kan? Ekorn loh. Soal bawa mana jisem ini sih? Mungkin saya betul mau. Oh, parti itu jisem dia ini sih parti itu apa? Oh, itu. Jisem itu apa? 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 Jisem Mamang lagi mau dengar apa? Lagi ni, lalu sini awal saya ready kondisi. Saya ready sini kan. Lalu saya pasal ini kan. Nah, mau dapat dua kalau dua hari dah, lusa. No, eh ada. Balas. Mana lagi saya kat dia kisah? No, balas. এই স্পোর্টিংটো যে মাইনার ইমান পছন্দ হৈছে নহয় হেহে আপোনালোককো কনমান দেখুৱালো আৰু বাকিখিনি দেখুৱা নাই বাৰু ভাল ভাল স্পোর্টিং মানে মাইনালে কেবাটা উঠিছে কিন্তু গুটেখিনি আপোনালোকক দেখুৱা নাই এটো ভাল লাগিল কাৰণে দেখুৱালো মানে তেও কৈছে আৰু যেটো মই পিন্ধি মোৰ ভাল লাগিছে বাকি বিলাক কিছমান ডাঙৰ হৈছে কিছমান সৰু হৈছে তেনেকুৱা হৈছে বা কালৰটো পছন্দ হোৱা নাই তেনেকুৱা হৈছে আৰু কিন্তু এইকেটা খুব ধুনিয়া হয় ভালেমান কিটা ভাল ভাল স্পোর্টিং শার্ট ভালেমান কিটা উঠিছে আৰু লগতে টাওয়েল ভালেমান তেও পাইছে উপহার কিন্তু আপোনালোক সকলোবো দেখুৱা নাই দেই কি আছে কি আছে জানো আচলতে উপহারটো কোনো কথা নহয় সকলো যে বিয়ালে আহিছে আমাক সকলোৱে আশীর্বাদ কৰিছেহি সেয়ে আমাৰ কাৰণে ডাঙৰ কথা আৰু তেওঁলোকে অনা সকলোবোৰ বস্তুৱে মৰমত যিহেতু আনিছে সেয়েহে সকলো বস্তুৱে সৰু হওক ডাঙৰ হওক কোনো কথা নাই মৰমত দিয়া প্ৰত্যেকটো বস্তুৱে ভাল নহয় জানো সেয়েহে আৰু আমি অকণমান অকণমান আপোনালোকক দেখুৱাইছোঁ আৰু গোটেইখিনি দেখুওৱা নাই কাৰণ চাৰ্জ স্পৰ্টিং টাৱেল কাপ বাতি গিলাচ ইমানখিনি দেখুওৱাটো মানে সম্ভৱ নহয় আৰু বহুত দীঘলীয়া হৈ যাব সেয়েহে অকণমান অকণমান ওপৰে ওপৰে আৰু যি পাইছোঁ দেখুৱাইছোঁ বিশেষকৈ মোৰ মোবাইলটোতে যে চাৰ্জ নাই সেয়েহে আপোনালোকক ভালদৰে দেখুৱাবও নোৱাৰিলোঁ আৰু অলপমান আছেই চাওকচোন এয়া কিমানখিনি আৰু খুলিবলৈ আছেই অলপমানহে খোলা হ'ল এনেই আপোনালোকক থুলমূলকৈ অকণমান দেখুৱালোঁ দেই বিয়াৰ প্ৰেজেণ্ট খুলি আমাৰ এতিয়া এয়া অৱস্থা হৈছে এইসোপা গোটেই বিচনা চিচনা অৱস্থা নাই আৰু এইবিলাক আৰু এইবোৰ চাৰ্টৰ বাকচ মানে চাৰ্টৰ বাকচ নহয় দেই চাৰ্ট আছে গোটেইখিনি এইখিনি এতিয়া কেনেকৈ সামৰো নাজানো আৰু